বন বিষয়া হওয়ার সপোন হাকার হল প্রকৃতি প্রেমী কৌশিকৰ। সরুরে পৰা গছ জীৱ জন্তু পক্ষী ভালপোৱা ডিব্ৰুগড়ৰ এজন যুবক। ঘৰৰ বাড়ীত কোৰ মাৰি চাহ বাগিচাত কাম কৰি প্রকৃতির নিভাস পরিবেশের মাজত শৈশব পার করা যুবকজনে মনতে পুহি রাখিছিল এজন সুদক্ষ বন বিষয়া হওয়ার। কঠোর পরিশ্রমের মাজেৰে অসম লোকসেবা আয়োগে অনুষ্ঠিত করা আঞ্চলিক বন বিষয়ার পদত উত্তীর্ণ হল সাবুয়ার কৌশিক বিকাশ বৰুৱা। নমস্কার, আজি লোকেলিটিনৰ দৰ্শকসকলক এজন বিশেষ ছাত্র দেখাব বিচাৰিছোঁ, যিজন ছাত্রই বন বিষয়া হিচাপে নিজৰ সপোন সাকার কৰিবলৈ সক্ষম হৈছে। এই ছাত্রজনে দৈনিক বহু শারীরিক কসরত কৰি অধ্যয়ন কৰি এতিয়া অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰা যি ৰেঞ্জাৰ পদ আছে তাত উত্তীর্ণ হবলৈ সক্ষম হৈছে। এই ল'ৰাজনৰ নাম হৈছে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ মুদৈ গাঁৱৰ কৌশিক বিকাশ বৰুৱা। তেখেতৰ সৈতে আমি মত বিনিময় কৰিবলৈ চেষ্টা কৰিম। প্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ লোকেলিটিলৈ, যিহেতু আপুনি বন বিষয়া হিচাপে উত্তীৰ্ণ হৈছে, এটা বৃহৎ সাফল্য বুলি ক'ব লাগিব। কি কৰিব প্ৰথমে দৰ্শক? প্ৰথমতে ৰিজাল্টটো পোৱাৰ কাৰণে অতি আনন্দ মই, আৰু এনেকুৱা এটা পোষ্ট এটা যে মই ক্লিয়াৰ কৰিব পাৰিছোঁ সেইটো কাৰণে অতি আনন্দ। আপুনি যিহেতু দৈনিক বহুকেইঘণ্টা শাৰীৰিক কচৰত কৰিছে, ভৰিটো আঘাত পাইছে, এই যিটো জাৰ্ণিটো, যিটো প্ৰত্যাহ্বান, আসলে জার্নিটা কি হল, পাস করার পিছত আমার একটা প্রেকটিক্যাল যা আমি 25 কিলোমিটার পাইব লাগে 4 ঘন্টার ভিতরে। আর এই কারণে নর্মেল মানুষে তো করে থাকে, কিন্তু নর্মেল মানুষে এই কারণে প্রেকটিস করব লাগে। মই প্রেকটিস করে গেছিলো, দিনটোত 1 ঘন্টা 2 ঘন্টা প্রেকটিস করেছিল। আমার ওসরতে ফিল্ড আছে, বা ফিল্ডলে যাব নিলে মানে ঘরতে খাও। আর বহুত বহুতে মানে কি হল, ভরির আঘাত পাও, কেতাবা ঘা লাগি যায়, বা নখটোৱে অলপ হেৰি হৈ যায়, কিন্তু হ'লেও তেনেকৈ প্ৰেক্টিচ কৰি কৰি মানে অভ্যাস হ'ল। অভ্যাসৰ টাইম ল'লোঁ মই, তাৰপিছত ৱাকিঙত মানে মই ছাকচেছ হ'লোঁ। হয়, যিসকল নৱপ্ৰজন্ম আছে আপোনাৰ দৰে যদি বন বিষয়া হ'ব বিচাৰে, তো কেনেদৰে কি পঢ়িব লাগিব, ক'ত যাব লাগিব, কথা কেনে কওকচোন। আচলতে এইটো ছাবজেক্টৰ ওপৰত বহুতো জ্ঞান নাই। আচলতে ফৰেষ্ট ৰেঞ্জাৰটো APC পাতে, APC কণ্টেক্ট কৰে ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যন বুলি। ইয়াত 4 পেপাৰ থাকে, 2 আপোনাৰ অপশ্যনেল থাকে, 1 GS পেপাৰ আৰু 1 ইংলিছ ৰাইটিং। আৰু তেনেকৈ এই ছাবজেক্টকেইটাত পাছ হোৱাৰ পিছত আৰু এটা ফেজ আহে, যোনটো হৈছে আপোনাৰ ৱাকিং, অলৰেডি মই ক'লোঁ। তাৰপিছত আহে ইণ্টাৰভিউ। আৰু নিজৰ যদি অপশ্যনেল 2 ছাবজেক্ট যদি জনা যায়, নিজে যদি জানে যে মই কিখন পাৰিম, ভালকৈ প্ৰিপেয়াৰ কৰিলে ছায়েন্স বেকগ্ৰাউণ্ড হ'ব লাগিব, দেই ছায়েন্স বেকগ্ৰাউণ্ড হ'ব লাগিব। আৰু সেই 2 অপশ্যনেল ভালকৈ প্ৰিপেয়াৰ কৰি এক্সামিনেশ্যন প্ৰিপেয়াৰ কৰিব পাৰে। হয়, ধন্যবাদ জনাইছোঁ, পুনৰবাৰ শুভেচ্ছা জনাইছোঁ আপোনাক। ইয়াত দেখিলে কৌশিক বিকাশ বৰুৱা, যিজন মটক জনগোষ্ঠীৰ সন্তান, এই সন্তানজনে এতিয়া অসম লোকসেৱা আয়োগৰ যি ৰেঞ্জাৰ পদ, আঞ্চলিক বন বিষয়াৰ পদত উত্তীৰ্ণ হৈছে, আৰু এই চাবুৱাৰ অতি পিছপৰা অঞ্চল মুদৈ গাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে।